নমস্কাৰ কেবি পূজা চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা ৰেচিপি বনাম হাঁহৰ মাংস। আপোনালোকে সকলোৱে হাঁহৰ মাংস বনাব জানেই আৰু তথাপিও মই কেনেকেনো বনাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। ধন্যবাদ। মই মাংসখিনি হালধি আৰু নিমখ দি সানি লৈছোঁ ভালদৰে আৰু এতিয়া অলপ পিঁয়াজ কাটি লৈছোঁ। পিঁয়াজ আপোনালোকে কমকৈ দিব পাৰে, মই অলপ সৰহকৈ দিছোঁ। এতিয়া কাটি লৈছোঁ কেঁচা জলকীয়া। কেঁচা মিঠাতেল অলপ দিছোঁ আৰু ইয়াতে পিঁয়াজ, কেঁচা জলকীয়া, তেজপাতা আৰু অকণমান দালচেনি ব্যৱহাৰ কৰিছোঁ। মই ভালদৰে মিক্স কৰি ল'ম। অকণমান ঘি দিছোঁ, এইটো অপচনেল হয়, আপোনালোকে নিদিবও পাৰে। আৰু পিঁয়াজখিনি ৰঙা হৈ লোৱালৈকে মই ভাজি লৈছোঁ। এতিয়া মাংসখিনি দি দিছোঁ, ভালদৰে লৰাই লওঁ। ভালদৰে মিক্স কৰি ল'লে মাংসখিনি সিজিব। হালধি ফাৰ্ষ্টত দিছিলোঁ, তথাপিও অলপ কম নিচিনা দেখিলোঁ, সেইটো কাৰণে আৰু অকণমান দি দিছোঁ। এতিয়া মই আলুটো এক্সট্ৰাকৈ অলপ ফ্ৰাই কৰি লৈছোঁ, তেতিয়া গলি নাযায় আলু। বেছি ৰঙা কৰিব নালাগে আলু। মাংসখিনিৰ পৰা পানী ওলাইছে, মানে ফ্ৰিজত ৰাখিছিলোঁ, পানী ওলাইছে, তেলো ওলাইছে। এতিয়া আদা ৰচুনৰ পেষ্ট অলপ দিছোঁ, ভালদৰে লৰাই ল'ম। এতিয়া আলুখিনি দি দিছোঁ। একেবাৰে চিম্পুলকৈ বনাইছোঁ। মাংসখিনি অলমষ্ট সিজি গৈছে। এয়া গৰম পানী দিছোঁ অলপ। অলপ কেঁচা ধনিয়া পাতা দিছোঁ। এতিয়া মোৰ মাংস ৰেডি আৰু মোৰ ভিডিঅ'টো চাই ভাল